বন্ধুসকল, ভালনে আপোনালোকৰ? মোৰ ভালেই, আপোনালোকৰো ভালেই আশা ৰাখিছোঁ। আজি মই বনাবলৈ লৈছোঁ নাৰিকলৰ লগত হাঁহৰ মাংস। আহকচোন, নাৰিকলৰ লগত হাঁহৰ মাংসখিনি কেনেকৈ লাগে চাওঁ। নমস্কাৰ বন্ধুসকল, আজি মই বনাবলৈ লৈছোঁ হাঁহৰ মাংস। হাঁহৰ মাংস মই কোমোৰা আৰু নাৰিকল দি বনাম। তাৰ কাৰণে লৈছোঁ মই মছলাখিনি, এয়া ধনিয়া পাউডাৰ লৈছোঁ 1.5 চামুচ আৰু জিৰা গোটা জিৰা 2 চামুচমান লৈছোঁ। জালুক আপোনালোকে জ্বলাই যিমানটো খাব পাৰে সিমানটো আন্দাজত ল'ব। নহৰু মই ডাঙৰ চাই এটা লৈছোঁ। আদা নহৰুৰ আধাটো মই আদা লৈছোঁ আৰু পিঁয়াজ সৰু চাই এটা লৈছোঁ ইয়াত কাটি এইটো পিচিবৰ কাৰণে। লগত লৈছোঁ তেজপাত, ইলাচি 2টা, লং 4টা, ইলাচি ডালচেনি 2 টুকুৰ আৰু শুকান জলকীয়া 3টা মাত্ৰ কালাৰৰ কাৰণে। আৰু 2টা মই বেলেগ বস্তু লৈছোঁ, সেই 2টা হৈছে এয়া, এইটো জাইফল বুলি কয়, এয়া যিটো মুখৰ দাগ অঁতাবলৈ লোৱা হয়। মই ইমানখিনিমান দিম, সেয়া মই আপোনালোকক দেখাবৰ কাৰণে মাত্ৰ লৈছিলোঁ। আৰু এইটো শ্ৰেষ্ঠমধু বুলি কয়, হস্তমধু নে শ্ৰেষ্ঠ কি হস্তমধু, হস্তমধু বুলি কয় এইটো। এইটো যে মিঠাপানত দিয়া হয়। আৰু ইয়াৰ লৈছোঁ মই এইকেইটুকু কাটি পিনে। এতিয়া এইখিনি মছলা মই আপোনাৰ পিঁয়াজ, জালুক, তাৰপৰা লং ইলাচি আৰু এয়া জাইফলৰ হস্তমধু দি দিলোঁ। লগত দি দিম শুকান জলকীয়া 3টা। এয়া ইয়াত দি দিম মই জিৰা, ধনিয়া, এইখিনি এক্সট্ৰাকৈ পিচি ল'ম আৰু আদা নহৰুখিনি মই থেতেলিয়াই ল'ম। এইখিনি মই পিচি গুড়ি কৰি নলওঁ, এইখিনি থেতেলিয়াই মই খুন্দি ল'ম খালি এয়া। আৰু লগত লৈছোঁ মই ইয়াত এয়া কোমোৰা, পিঁয়াজ সৰু সৰু চাই 3টা কাটি লৈছোঁ আৰু আলু লৈছোঁ 4টামান, মই 2 টুকুৰ 2 টুকুৰ কৰি সৰু চাইজৰ আলু। লগত লৈছোঁ নাৰিকল মই কেইটুকুৰামান, নাৰিকলখিনি মই পিচি ল'ম, মিক্সিতে পিচি ল'ম। আৰু ইয়াত লৈছোঁ এয়া হাঁহৰ মাংস, হাঁহৰ মাংস আধা কেজিমানেই হ'ব। এতিয়া মই মছলাখিনি পিচি লওঁ আৰু মই কেৰাহীখনো পাতি ল'লোঁ। এতিয়া মছলাখিনি পিচি ৰেডি কৰি ল'ম। প্ৰথমে এয়া কেৰাহী মই পাতি ল'লোঁ, কেৰাহী গৰম হ'বলৈ দিলোঁ। এতিয়া ইয়াত দি দিম মই তেল, তেল কাৰণ হাঁহৰ মাংসত তেল আছেই, সেইটো কাৰণে মই তেল যিমানটো দিব লাগে তাতকৈ কমকৈ দিছোঁ। আৰু ইয়াত দি দিম মই এতিয়া তেজপাত 3টা আৰু লগত দি দিম মই কেইটামান গোটা জিৰা। আৰু ইয়াত দিম থেতেলিয়াই লোৱা আদা নহৰুখিনি। এইখিনি মই অকণ ভাজি ল'ম আৰু এতিয়া দি দিম মই এইখিনি নহৰুখিনি অকণ ৰঙা হ'বলৈ দিলোঁ। এয়া চক আপোনালোকে নহৰুখিনি ৰঙা হৈছে। এতিয়া দিম মই পিঁয়াজ, আৰু পিঁয়াজৰ লগতে আলু, মই আলু আৰু পিঁয়াজ একেলগে ভাজি ভাজি ল'ম। যেতিয়ালৈকে পিঁয়াজ ভাজি তেতিয়ালৈকে আপোনাৰ আলু ভাজি হৈ যাব। এইখিনি মই ভাজি লৈছোঁ।
এয়া চক মোৰ পিঁয়াজ ভাজি হৈ গ'ল আৰু লগতে আলু চক আলু ফ্ৰাই হৈ গ'ল। এতিয়া মই ইয়াত দি দিম আপোনাৰ কোমোৰাখিনি, কোমোৰাখিনি দি দিম। কাৰণ হাঁহৰ মাংস সদায় হাঁহৰ নিমবোৰ জুইত পুৰিবলগীয়া হয়, সেইটো কাৰণে কোলা কোলা লাগিছে দেখিবলৈ। এইটোখিনি মই ভালকৈ লৰাই ল'ম। আৰু লগত দি দিম মই মছলাখিনি, যিখিনি মই জিৰা ধনিয়া অকলকে পিচি লৈছিলোঁ। মছলাখিনি আগত ভজাহেঁতেন মাংসখিনি ইমান ভালকৈ ফ্ৰাই নহ'লহেঁতেন, সেইকাৰণে মই মছলাখিনি আদা নহৰুখিনি ভাজি ল'লোঁ আৰু বাকী যিখিনি গোটা মছলা সেইখিনি পিছলৈ থৈ দিলোঁ। এতিয়া এইখিনি দি দিলোঁ আৰু ইয়াত দি দিম মই নিমখ আৰু হালধি। আন্তাজমতে নিমখ দি দিব আৰু হালধি। এতিয়া এইখিনি মই ভালকৈ লৰাই ল'ম। আৰু এইখিনি মই ধুনীয়াকৈ লৰাই ল'লোঁ। এতিয়া দি দিম মই ইয়াত নাৰিকল, এইখিনি নাৰিকল, নাৰিকলখিনি মই পিচি ল'লোঁ, দি দিম। আৰু এইখিনি চব মই একেলগে আপোনাৰ ভাজি ল'ম। যেতিয়ালৈকে আলু পূৰা দুটুকুৰ হৈ নাযায় বা মাংসখিনি সিজি নাযায় তেতিয়ালৈকে মই এতিয়া এইখিনি ঢাকি ঢাকি সিজাম। এইখিনি মিক্স কৰি ল'লোঁ আৰু এতিয়া মই ঢাকনা মাৰি দিম। এয়া চাওক ধুনীয়াকৈ আলু সিজি গ'ল, কোমোৰাও সিজি গ'ল। মই কোমোৰা এটা টেষ্ট কৰি চাওঁ। এয়া চাওক কোমোৰা ধুনীয়াকৈ ভাগি গৈছে এয়া। আৰু মই এতিয়া কোমোৰাখিনি হেতাই দি ভাঙি দিম অলপ। মই মাজে মাজে আপোনাৰ লৰাই আছিলোঁ, ভিডিঅ'টো কিয় ইমান দীঘল কৰোঁ বুলি, সেইকাৰণে মই সিজালে বাট চাই আছিলোঁ যে সিজিলে দেখাই দিম বুলি। এতিয়া সিজি গ'ল এয়া কোমোৰা চাওক। এতিয়া মই দুই এটুকুৰ এনেকৈ ভাঙি ল'ম। চাওক মাংসখিনি কালাৰটো ধুনীয়া লাগিছে দেখিবলৈ। হাঁহৰ মাংস সদায় কোলা কোলা গোটে লাগে দেখিবলৈ। এয়া ইয়াত মই এইখিনি ভাঙি দিলোঁ আৰু এতিয়া অকণমান দি দিম মই পানী। মই কাৰণ পানী দিয়া নাছিলোঁ, কাৰণ কোমোৰা দিছিলোঁ। কোমোৰাটোত চবেই আপোনালোকে জানেই যে পানী থাকে বুলি। এয়া চাওক কোমোৰা ধুনীয়াকৈ সিজি গ'ল, সেইকাৰণে কোমোৰাটো অকণমান ডাঙৰ ডাঙৰকৈ দিছিলোঁ যাতে গ্ৰেভি টাইপ হয়। এয়া আৰু এতিয়া মই অকণমান পানী দিম। এয়া পানী দি দিলোঁ। আৰু মই এতিয়া তেজপাত গিখিলা যে আঁতৰাই দিম, কাৰণ তেজপাত মানুহক দিবলৈও বেয়া লাগে আৰু তেজপাত গিখিলাই আপোনাৰ আমনি কৰাৰ আগতে মই পাওঁ দেই, বেলেগৰ কথা নাজানো। মই পানী দিয়াৰ আগত সদায় তেজপাত আঁতৰাই দিওঁ এয়া। আৰু এতিয়া মই এইখিনি আকৌ ঢাকি পেলাই পানীখিনি একেবাৰে শুকাবলৈ দিম, কাৰণ হাঁহৰ মাংস সিজোতে অকণমান টাইম লাগে, সেইকাৰণে এইখিনি মই সিজিবলৈ দিম এতিয়া। এয়া মাংস পানী শুকাই গ'ল আৰু মাংসও শুকাল। মই গেভৰি টাইপত ৰাখিম বুলি কৈছিলোঁ। এয়া মাংসও হৈ গ'ল আৰু পানীও শুকাই গ'ল। মই অলপ গ্ৰেভি টাইপত ৰাখিম বুলি কৈছিলোঁ।
বন্ধু অকল এয়া হৈ গ'ল কোমোৰাৰো নাৰিকল দি বনোৱা হাঁহৰ মাংস আপোনালোকে বনাই চাব খাই চাব বহুত ভাল লাগে খাবলৈ এইটো একচুৱেলি মই কাৰোবাৰ ৰিকুৱেষ্টত বনাইছিলোঁ এয়া আপোনাৰ আপি ভট্টাচাৰ্য বুলি কয় মেকআপ আৰ্টিষ্ট এগৰাকীৰ হাজবেণ্ডে মোক কৈছিলে আমাৰ ঘৰত খাইছিলে আৰু ৰেচিপিটো মোক দিব কৈছিলে সেইকাৰণে আজি তেওঁৰ নামত এই ৰেচিপিটো বনোৱা হৈছে আপোনালোকেও এনেকৈ বনাই চাব খাই চাব নিশ্চয় ভাল পাব আৰু নাৰিকল দিয়াৰ কাৰণে অকণ মিঠা মিঠা হ'ব পাৰে সেইকাৰণে জ্বলাটো অকণমান বেছিকৈ দি দিব পাৰোঁ বন্ধুসকল আজিলৈ আহোঁ পুনৰ আকৌ নতুন এটা ভিডিঅ' লৈ আকৌ লগ পাম তেতিয়ালৈকে বাই বাই